নমস্কাৰ বন্ধু বান্ধৱীসকল, প্ৰীতি হোম কিচেনৰ ফালৰ পৰা মই প্ৰীতি আজি আপোনালোকৰ বাবে লৈ আহিছোঁ কাচকলৰ কোফটা কাৰী। কাচকলৰ চব্জি, কাচকলৰ ফ্ৰাই হয়তো বহুত খাইছে, কিন্তু কেতিয়াবা কোফটা এনেকৈ বনাই খাইছেনে? যদি নাই খোৱা এবাৰ খাই চাবচোন, বহুতেই বেছি টেষ্টি হয়। আৰু আজি লগতে মই বনাব লৈছোঁ কাচকলৰ বাকলি দি পেলাই এটা চাটনি। সদায় ব্যৱহাৰ কৰি থকা বা সদায় খাই থকা চাটনিটোতকৈ বহুতেই বেলেগ ধৰণৰ চাটনি হয়। কাচকলৰ বাকলিৰ চাটনিটো খাবলৈও বিৰাটেই টেষ্টি। আপোনালোকে সকলোৰে লগতে খাব পাৰে, মানে চিঙৰা, কচৰি বা ঘৰত বনোৱা যিকোনো এটা স্নেক্সৰ লগত খাব পাৰে। প্ৰথমতে মই কাচকল 3টা লৈ লৈছোঁ। কাচকল 3টা বাকলি গুচাই ল'ম। আৰু কাচকলকেইটা যদি অকণমান পকা নিচিনা হয় তেতিয়াও কোনো কথা নাই। কাচকলকেইটা মই বাকলি গুচাই ল'লোঁ। আৰু যোনটো কাচকল, মানে মোৰ এটা কাচকল অকণমান পকা আছিলে, সেই বাকলিকেইটা মই ব্যৱহাৰ নকৰোঁ চাটনি বনাবৰ কাৰণে। বাকী যোনকেইটা কেঁচা কাচকল আছিলে, সেই কেঁচা কাচকলৰ বাকলিকেইটা মই ভালদৰে ধুই ল'ম। আনফালে মই কাচকলকেইটাও এটা বাচনত 3টা টুকুৰা কৰি কাটি ল'লোঁ। কাচকলকেইটা যদি বেছি দীঘল হয় তেতিয়াহ'লে আৰু এপিচ কৰি পেলাই কাটিব পাৰে। এতিয়া মই পানী এড কৰি দিলোঁ, লগতে 1 চুটকি নিমখ এড কৰি দিলোঁ। আৰু কাচকলখিনি এতিয়া ভালদৰে সিজাই ল'ম ল' টু মিডিয়াম ফ্লেমত 5ৰ পৰা 6 মিনিটমানলৈকে। আৰু কাচকলকেইটা মোৰ যেতিয়া সিজি গৈছিলে, তলফালে অকণমান লাগি গৈছিলে, মানে পানী কমি গ'ল। মই কোনোবা ঘৰলৈ আলহী আহিলে তেওঁলোকৰ ওচৰলৈ গুচি গ'লোঁ গেছত থৈ পেলাই, আৰু আহি পেলাই দেখিছোঁ অকণমান লাগি গ'ল। কিন্তু কোনো কথা নাই, সেই লাগি যোৱা অংশটো মই এৰুৱাই দিলোঁ। আৰু কাচকলখিনি অকণমান ঠাণ্ডা কৰি ল'লোঁ। গৰমেই হৈ আছে, কিন্তু মানে অকণমান ঠাণ্ডা হোৱাৰ লগতে এখন কাটা চামুচ দি পেলাই মই কাচকলখিনি একদম গুড়ি কৰি ল'ম, মানে ধুনীয়াকৈ মেছ কৰি ল'ম। কলখিনি ভালদৰে মেছ হৈ যোৱাৰ পিছত ইয়াত মই মিহিকৈ কাটি লোৱা এটা পিঁয়াজ এড কৰি দিছোঁ। পিঁয়াজটো মিডিয়াম চাইজৰ পিঁয়াজ আছিলে, মই মিহিকৈ কাটি লৈছোঁ। আপোনালোকে চপাৰত চপ কৰিও ল'ব পাৰে। লগতে 2টা কেঁচা জলকীয়াও মিহিকৈ কাটি এড কৰিছোঁ। আৰু ইয়াত আপোনালোকে যদি আৰু অলপ হেল্থি বনাব বিচাৰে তেতিয়াহ'লে গাজৰ এটাও কদ্দুকছ কৰি এড কৰিব পাৰে, বা আলু এড কৰিব পাৰে। কিন্তু মই আজি এনেকৈ চিম্পুলকৈ বনাম, এনেকৈ চিম্পুলকৈ বনালেও খাই ভাল লাগে। সোৱাদ অনুসৰি নিমখ এড কৰি দিম, বা আধা চামুচ, আৰু আধা চামুচ হালধি পাউডাৰ, লগতে আধা চামুচ লাল মিৰ্চ পাউডাৰ এড কৰি দিছোঁ। আৰু এই কোফটাকেইটা বহুত বেছি টেষ্টি কৰিবৰ কাৰণে মই ভুজিয়া লৈ লৈছোঁ। 1 মুঠি ভুজিয়া লৈ লৈছোঁ। নৰ্মেল যোনটো ভুজিয়া হয়, মানে সৰু চাইজৰ, সেই ভুজিয়াটোৱে লৈ লৈছোঁ। ভুজিয়া যিকোনোৱে ল'ব পাৰে আপোনালোকে। ভুজিয়াটো মই মিক্সিত অকণমান পিচি ল'ম, বহুত বেছি পাউডাৰ কৰিও ল'ব নালাগে। ভুজিয়াখিনি মই এড কৰি দিম। বাইণ্ডিঙৰ কাৰণে 3টা কলত 3 চামুচ বেচন এড কৰিছোঁ। বেচনৰ পৰিমাণটো বেছিকৈ এড কৰিব নালাগে, নহ'লে মানে কাচকলৰ কোফটাটো কাচকলৰ নিচিনা নালাগে। মানে এটা কলত 1 চামুচ হিচাপত বেচন এড কৰিব লাগে। আৰু হাতত অকণমান তেল সানি পেলাই মই এইটো একদম ধুনীয়াকৈ মানে ডোৰ দৰে ৰেডি কৰি ল'ম, যাতে আমি ইয়াৰ কোফটাকেইটা ধুনীয়া শ্বেপত বনাব পাৰোঁ। এতিয়া মই এইকেইটা কোফটা বনাই ল'ম। কোফটা বনাবৰ কাৰণে অকণমান ষ্টাফিং হাতত লৈ পেলাই, হাতত মই প্ৰথমতে অকণমান তেল সানি লৈছোঁ। আৰু তেল সানি পেলাই অকণমান ষ্টাফিং হাতত লৈ লৈছোঁ। লৈ পেলাই 2খন হাতে গোল কৰি দিছোঁ। মই চিলিণ্ডাৰ শ্বেপত বনাইছোঁ, আপোনালোকে টিক্কি শ্বেপতো বনাব পাৰে, বা গোল গোলকৈ লাড়ু হিচাপতো বনাব পাৰে। যেনেকৈ বনাওক, এই কোফটাটো খাবলৈ ভালেই লাগে, কাৰণ ইয়াত আমি ভুজিয়া দিছোঁ। আৰু ল'ৰা ছোৱালীয়েতো বহুতেই বেছি ভাল পাব এনেকৈ যদি বনায়। আৰু যদি নাই বনোৱা, এবাৰ এনেকৈ কোফটাটো বনাই পেলাই চাবচোন, বহুতেই বেছি টেষ্টি হয়। চেম প্ৰচেছত মই গোটেই কোফটাখিনি বনাই ল'লোঁ। এতিয়া মই কোফটাখিনি ফ্ৰাই কৰিম। ফ্ৰাই কৰিবৰ কাৰণে মই সৰিয়হৰ তেল গৰম কৰি লৈছোঁ। আৰু কোফটা বনালে সদায় সৰিয়হৰ তেলতেই ফ্ৰাই কৰিব লাগে। বেলেগ তেলতো ফ্ৰাই কৰিব পাৰে, কিন্তু সৰিয়হৰ তেলৰ টেষ্টটো মানে অলপ বেলেগেই হয়। তেলখিনি পূৰা ভালদৰে গৰম হৈ যোৱাৰ পিছত হাই টু মিডিয়াম ফ্লেমত মই কোফটাখিনি ফ্ৰাই কৰি ল'ম 3 পৰা 4 মিনিটৰ কাৰণে, বা ইয়াৰ কালাৰটো সলনি হোৱালৈকে মই ফ্ৰাই কৰি ল'ম। এবাৰ এড কৰি পেলাই এখন চামুচ দি উল্টা কৰি দিম 1 মিনিটমানৰ পিছত। আৰু তাৰপিছত হেতা দি পেলাই আমি উল্টাই পুল্টাই এইটো কালাৰটো চেঞ্জ হোৱালৈকে ফ্ৰাই কৰি ল'ম, বা 2 মিনিটত নহ'ব, 4-5 মিনিটত ধুনীয়াকৈ কোফটাখিনি হৈ যায়। আৰু কোফটাখিনি ফ্ৰাই কৰোঁতে হাই টু মিডিয়াম ফ্লেমতে ফ্ৰাই কৰিব লাগে, কাৰণ ল' ফ্লেমত যদি ফ্ৰাই কৰে তেতিয়াহ'লে কি হ'ব, কোফটাটোৱে তেল বহুত খাই ল'ব। আৰু যদি হাই ফ্লেমত ফ্ৰাই কৰে তেতিয়াহ'লে তেল মানে লগতে ৰঙা হৈ যাব, আৰু মানে ভিতৰলৈ নিসিজিব। আৰু ইয়াত মোৰ 4 মিনিট হৈ গ'ল কোফটাখিনি ফ্ৰাই কৰা। দেখিছেনে কোফটাৰ কালাৰটো সলনি হৈ গ'ল, আৰু কিমান মচমচীয়া দেখিয়ে গম পায়, কিন্তু তেলো বহুত বেছি নালাগে। এতিয়া মই কোফটাখিনি উলিয়াই ল'ম এখন প্লেটত। আৰু যোনখিনি তেল এক্সট্ৰা আছিলে, তাৰ পৰা তেল অলপ কমাই ল'লোঁ। কমাই লৈ পেলাই 2 চামুচ তেল তাত ৰাখি দিলোঁ। তাত তেল আধা চামুচ জিৰা এড কৰি দিলোঁ, এটা তেজপাত এড কৰি দিছোঁ। আৰু আপোনালোকে 2টা শুকান জলকীয়াও এড কৰি দিব, যিটো মই এড কৰিবলৈ পাহৰি থাকিলোঁ। লগতে মিহিকৈ কাটি লোৱা এটা পিঁয়াজ মিডিয়াম চাইজৰ, সেইটোও এড কৰি দিছোঁ। পিঁয়াজটো অকণমান ৰঙচুৱা হোৱাৰ লগতে আদা নহৰুৰ পেষ্ট 1 চামুচ এড কৰি দিছোঁ। এতিয়া ভালদৰে মিলাই ল'ম, নহৰু আৰু আদাৰ গোন্ধটো নাইকিয়া হোৱালৈকে, মানে আদা নহৰুটো ভালদৰে ফ্ৰাই হৈ যোৱালৈকে 30-40 ছেকেণ্ডমানৰ কাৰণে। আৰু 30-40 ছেকেণ্ডমানৰ পিছত ইয়াত আমি বিলাহী আৰু 2টা কেঁচা জলকীয়া পিউৰি বনাই লৈছিলোঁ, সেইটো এড কৰি দিম। মই বিলাহী 2টা লৈছিলোঁ মিডিয়াম চাইজৰ, আৰু
কেঁচা জলকীয়া দুটা এড কৰিছিলোঁ এইটো পিয়ৰিটোত আৰু বিলাহী পিয়ৰিটো এড কৰাৰ লগতে নিমখ এড কৰি দিম সোৱাদ অনুসৰি বা আধা চামুচ ভালদৰে মিলাই ল'ম এতিয়া মিলাই পেলাই বিলাহীখিনি সিজিবলৈ দিম আৰু আমাৰ কোফটা ৰেডি হৈ গ'ল কোফটাটো দেখি লাগিছেনে এইটো যে মানে তেলত আমি ফ্ৰাই কৰাৰ নিচিনা লাগাই নাই কিমান শুকান হৈছে চাওকচোন আৰু এই কোফটাটো খাবলৈও বিৰাটেই টেষ্টি মই ভাঙিও দেখাই দিছোঁ বাহিৰৰ পৰা মচমচীয়া হয় ভিতৰৰ পৰা কোমল হয় এইদৰে যদি কোফটা বনোৱা নাই তেতিয়াহ'লে এবাৰ বনাই চাবচোন বহুতেই বেছি টেষ্টি হয় আনফালে মোৰ বিলাহীখিনিও তেল এৰি দিলে তেনেকুৱাতে মই ইয়াত আধা চামুচ হালধি পাউডাৰ আধা চামুচ লাল মিৰ্চ পাউডাৰ আৰু 1 চামুচ ধনিয়া পাউডাৰ এড কৰি ভালদৰে মিলাই ল'ম আৰু যেতিয়া ভালদৰে গোটেই মছলাখিনি সিজি যাব নহয় তেতিয়া আমি ইয়াত পানী এড কৰি দিম পানীত মই নৰ্মেল গৰম পানী লৈছোঁ মানে কুহুমীয়া গৰম পানী লৈছোঁ আপোনালোকে পাৰিলে গৰম পানীয়ে ল'ব কাৰণ মই পানীটো গৰম কৰি থৈছিলোঁ ঠাণ্ডা হৈ গ'ল কিন্তু ইয়াত গৰম পানী এড কৰিব লাগে পৰাপক্ষত পানী এড কৰি পেলাই এইখিনি উতলিবলৈ দিম আৰু যেতিয়া অকণকৈ উতলিব নহয় তেনেকুৱাতে মই 1 চামুচ কিটচেন কিং মছলা এড কৰি দিছোঁ ইয়াৰ জেগাত আপোনালোকে গৰম মছলাও এড কৰিব পাৰে বা মিট মছলাও এড কৰিব পাৰে ভালদৰে মিলাই ল'ম আৰু মিলোৱাৰ পিছত যেতিয়া এইখিনি উতলি যাব নহয় উতলি যাওঁতে আমি যোনটো ফ্ৰাই কৰি থোৱা কোফটা আছে নহয় সেই কোফটাটো এড কৰি দিম কোফটা এড কৰি পেলাই ল' ফ্লেমত আমি এইখিনি 2 মিনিট সিজিবলৈ দিম বহুত বেছি সিজাব নালাগে যদি কোফটাখিনি এড কৰি পেলাই ইয়াত বহুত বেছি দেৰিৰ কাৰণে সিজাই থাকে নহয় কোফটাখিনি ভাঙি যাব কাৰণ কোফটাটো ওপৰৰ পৰা মচমচীয়া হৈছে ভিতৰৰ পৰা কোমল আছে আৰু কোফটা এড কৰোঁতে একেলগে গোটেইখিনি এড কৰি নিদিব এটা এটাকৈ এড কৰি দিব কোফটা এড কৰি পেলাই ল' ফ্লেমত ঢাকি পেলাই এইখিনি 3 মিনিটৰ কাৰণে 2 পৰা 3 মিনিটৰ কাৰণে সিজিবলৈ দিব আনফালে মই কৈছিলোঁ নহয় মই আজি কাচকলৰ বাকলিৰ চাটনিও বনাম তাৰ কাৰণে মই কাচকলৰ বাকলিকেইটা অলপ পানীত বইল কৰি ৰাখিছিলোঁ মানে বাকলিখিনি ভালদৰে সিজি যোৱাকৈ বইল কৰি লৈছিলোঁ আৰু এতিয়া মই সেইখিনি মিক্সাৰ জাৰ এটা ট্ৰান্সফাৰ কৰি দিম লগতে 10-12টামান নহৰু এড কৰি দিছোঁ আৰু দুটা কেঁচা জলকীয়া এড কৰি দিছোঁ মোৰ কেঁচা জলকীয়া দুটা জাল বেছি সেইকাৰণে মই এইটো চাইজৰ দুটাই এড কৰিছোঁ যদি আপোনালোকৰ জাল কম থাকে তেতিয়াহ'লে আৰু এটা এড কৰিব পাৰে যদি যোনটো মানে সেউজীয়া জলকীয়া হয় লগতে আধা চামুচতকৈ কম জিৰা এড কৰি দিছোঁ গোটা জিৰা নিমখ এড কৰি দিম সোৱাদ অনুসৰি আৰু এয়া মোৰ ভুজিয়া 1 মুঠিও এড কৰি দিছোঁ এতিয়া মই এইখিনি একদম ভালদৰে পেষ্ট বনাই ল'ম পুৰা ধুনীয়াকৈ যেনেকৈ আমি চাটনি বনাওঁ নহয় নৰ্মেল তেনেকৈ চাটনিৰ দৰে একদম পিচি ল'ম ভালদৰে আৰু এয়া দেখিছেনে আমাৰ চাটনি ৰেডি হৈ গ'ল এই চাটনিটো আপোনালোকে চিঙৰা কচুৰি সকলোৰে লগতে খাব পাৰে বহুতেই বেছি টেষ্টি হয় যদি বনাই খোৱা নাই তেতিয়াহ'লে এবাৰ খাই চাবচোন খালেহে গম পাব ইয়াৰ টেষ্টটো ইয়াত মই এতিয়া ওপৰৰ পৰা অকণমান নেম্বু এড কৰি দিছোঁ মানে নেম্বু ৰস যদি নেম্বু ৰস নাথাকে তেতিয়াহ'লে অকণমান ভিনেগাৰ এড কৰি দিব পাৰে কাৰণ কাচকলৰ বাকলি হয় বাকলিটোত অকণমান আঠা নিচিনা টাইপ এটা থাকে যদি টেঙাটো এড কৰি দিয়ে সেইটো নাইকিয়া হৈ যায় আৰু এয়া মই 3-4টামান কোফটাও ৰাখি দিছিলোঁ আজি কোফটাৰ লগতে খাবৰ কাৰণে চাটনিটো ট্ৰাই কৰিবলৈ আনফালে মোৰ কোফটাখিনি কাৰীটো ৰেডি হৈ গ'ল কোফটা কাৰীটো সিজা মোৰ 2 মিনিট হৈ গ'ল আৰু এয়া দেখিছেনে 2 মিনিটতকৈ অকণমান বেছি হওঁতে মানে ভাঙা নিচিনা হৈ গৈছে কিন্তু এইটো বহুত বেছি সময় নালাগে এনেকুৱাতে মই গেছৰ ফ্লেমটো অফ কৰি দিম আৰু এইখিনি মই এতিয়া সাৰ্ভ কৰি ল'ম এই কোফটা কাৰীটো আপোনালোকে ভাতৰ লগত ৰুটিৰ লগত পৰাঠাৰ লগত মানে পুৰিৰ লগত সকলো টাইমতে খাব পাৰে মানে বহুতে বেছি টেষ্টি হয় যদি খোৱা নাই তেতিয়াহ'লে এবাৰ খাই চাবচোন বহুতে বেছি ভাল লাগিব আৰু যেতিয়া বনাব নহয় তেতিয়া আপুনি দিৱানা হৈ যাব এই চব্জিখনৰ আপোনালোকক মোৰ আজিৰ এই ৰেচিপিটো কেনেকুৱা লাগিছে যদি ভাল লাগিছে চেনেলটো ছাবস্ক্ৰাইব কৰি দিব লগতে বেল আইকনটো প্ৰেছ কৰি দিব আৰু ভিডিঅ'টোত এটা ধুনীয়া লাইক কৰিব এটা ধুনীয়া কমেণ্ট কৰিব আৰু পৰিয়াল বন্ধুবৰ্গলৈ শ্বেয়াৰো কৰি দিব যাতে তেওঁলোকৰো সুবিধা হয় এনেদৰে চব্জিবোৰ বনাই পেলাই খাবলৈ মোৰ কামেই হৈছে এনেকুৱা মানে নতুন ধৰণৰ নতুন ষ্টাইলৰ চব্জিবোৰ বনাই পেলাই আপোনালোকৰ আগত শ্বেয়াৰ কৰা প্ৰথমতে মই নিজে ট্ৰাই কৰোঁ পিছত আপোনালোকৰ আগত শ্বেয়াৰ কৰোঁ যদি ভাল হয় আৰু যদি বেয়া হয় তেতিয়াহ'লে মই আপোনালোকৰ আগত শ্বেয়াৰেই নকৰোঁ এই ৰেচিপিটো এবাৰ ট্ৰাই কৰি চাব